সেই গাজ ৰ'দ কেনেকুৱা আৰু গৰম কেনেকুৱা গৰম যিমানেই হওক কিন্তু বতাহটো ধুনীয়া মাৰি আছে পুৰা হাৱা মাৰি আছে আৰু আমাৰ ঘৰৰ ভিতৰত মানে কাম চলি আছে কাম মানে আমাৰ তৰ্জা আছে তৰ্জাৰ হেৰি পাপবিলাক সেই হৈ গৈছে ঢিলা হৈ গৈছে সেইবিলাক মানে নতুন কৰি বান্ধি আছে আৰু গুণা আমি নতুন কৰি বান্ধি আছে আৰু এইফালে দোকানো বন্ধ কৰিলে আৰু আজি আমি গধূলি যাম পাপনক চাব যাওঁ আপোনালোকে চাব অলপ দেখা পাৰোঁ চাব যাওঁ আৰু বহুত টোপনি লৈ আছোঁ আপৰে পাপনক বহুত পাপনক মই কেইটাই যাইছিলোঁ মালিকাঁৱত আহিছিলে এইবাৰ তেতিয়া চালোঁ তাৰপিছত আৰু চোৱাই হোৱা নাই তাৰ কাৰণে আজি যাম আৰু আজি মানে ভাত খোৱাৰ নিমন্ত্ৰণো আছে তালৈকেও যাব লাগিব আমি য'ত মানে ফাংচন পাপন আছে ত'তে আমাৰ আমাৰ ইয়াৰে ওচৰৰ খুড়ীমাহ আছে খুড়ীমাহঁতৰে ভনীয়েক হয় ঘৰত খাব মাতিছে আৰু তাতে ফাংচন হৈছে আপোনালোকে চাই থাকিব আৰু আহিছে আইচ ক্ৰীম দৌৰি দৌৰি আহিছোঁ আইচক্ৰীমচোন আইচক্ৰীম হ'বৰ কাৰণে আৰু এইবিলাক চব আইচক্ৰীম শুকোৱা এইবিলাক চব আইচক্ৰীম শুকোৱা আইচক্ৰীম আনিব আহিছে দৌৰা মুনুকছে আইচক্ৰীম খালোঁ আইচক্ৰীম খাই এতিয়া আমাৰ মায়ে বাচি আছে ধান এই ঘৰুৱা ধানৰ মায়ে ধান নহয় চাউল ঘৰুৱা ধানৰ চাউল তাৰমানে এইকেইটা চাহ ধান তাৰমানে কিলপেহী হাতে কিবা পূজাৰ কাৰণে লাগি থাকে না সেইটো কৰিবলৈ তেওঁলোকে মানে ক'ৰবাত ক'ৰবাত পৰা আনিছিল আৰু আনিলে আৰু মানে নাই বুলিও মানে বাৰ কেজিমান ধান মানে ৰৈ গৈছিল ৰৈ যোৱাত মানে ইন্দুৰেও খাইছে আৰু মানে অলপ আলানী আঠানি হৈছিল আৰু হোৱাত আৰু শিলভেহীয়ে ক'লে বোলে ধানকেইটা বান্ধি আনি তেওঁলোকে ল'ৰাকেইটাই বান্ধি আনা নাছিল নানা ফালে কৈছে এই ধানকেইটা আলানি নকৰবি আৰু বেলেগক কাকো নেট বিল যাব আৰু দিবি তাৰপিছত তাৰে পিছতেতো আৰু পেহী ঢুকালে ঢুকাৰ পিছত আৰু কাচ কাৰখানা যোৱাৰ পিছত মানে তিনি চাৰিমাহমান যোৱাৰ পিছত মানে ডাঙৰ বোৱাৰী আৰু ল'ৰাই ক'লে যে এনেকৈ এনেকৈ ধান কেইটামান আছিল আমাক মানে মায়ে কৈছে কাকো দিব নালাগে বৌকে দিব লাগে সেইটো বুলি কোৱাত মই ধানকেইটা লৈ আহিলোঁ আহি জাৰি টাৰি ৰ'দত শুকাই মিলাই মই মিলত বান্ধি আনিছোঁ মানে চাউল সাত কেজিমান ওলাইছে ইয়াতো আছে আৰু খাইছোঁ বান্ধি আনি কেনে খাইছোঁ আৰু এতিয়া বৰ্তমান এইকেইটা আছে মই তাৰমানে পম্পী আহালৈকে এইকেইটা ৰাখি থৈ দিছিলোঁ সেইকাৰণে একেটা আজি জাৰি চাৰিমান ভাম চাম বাচি ওলাইছোঁ ইয়াৰ কেইটামান পিঠাও খাব দিছোঁ নাৰিকলো তিনিটা আনিছে সেনেকৈ কেইটামান গুড়া খানি কেনে পিঠাও খাব দিলোঁ আৰু এষাৰে খাব দিলোঁ তেনেকুৱা আৰু কওক এই ধানকেইটা বুলিয়ে নহয় আপোনালোকক এটা কথা কওঁ তেখেত মানে ঢুকাইছে কিন্তু আগতে মোক এনেকুৱা মানে তেওঁ নিজৰ ছোৱালীৰ নিচিনা মোক মানে ব্যৱহাৰ কৰিছিলে কিবা বেয়া দেখা দেখা পালি গালিও পাৰিছিলে বা কিছুমান কথা নাজানি কিছুমান কথা নাজানিলে বুজায়ো দিছিলে আৰু মানে এনেকুৱা আছিলে মোৰ মানে বহুত দুখ কষ্ট আছিল ঘৰত খোৱা লোৱা বা আঞ্জা পাচলি চবজি এইবিলাকৰ বহুত কষ্ট আছিলে তেওঁ তাৰমানে তেওঁলোকৰ বহুত বস্তু আনি থৈ ফি চাই চবজি মানে দুপৰীয়া ভাতকেইটা বনাই কেনে ডাঙৰ বোৱাৰীজনীক চাব দিয়ে যে মই দাইলখিনি বহাই থৈছোঁ মই এইখিনি ললিত বোৱাৰীক গীত থোৱা মোৰ বেগত কৰি মানে কাপোৰৰ তলত এগ বেগ লৈ আহিব মানে আলু মানে চাই চবজি এনেকৈ মানে যিবিলাক বস্তু মানে বেছি হয় আৰু সেইখিনি বস্তু আমাক আইন কেনে ল'ৰা ছোৱালীকেইটাক দিব দিয়ে আৰু চবখিনিহে চব ক্ষেত্ৰতে তেওঁ মানে কিবা এটা বস্তু পালে মোৰ কাৰণে মানে আগবঢ়াই হয় আৰু আৰু মোক তেওঁ মানে বহুত নিজৰ ছোৱালীৰ নিচিনা মৰম কৰিছিল আৰু কোনোবাই কিবা ক'লেও তেওঁ তাৰমানে মোক যদি কোনোবাই যদি কিবা কয় তেওঁ তাৰমানে সহ্য কৰিব নোৱাৰিছিল আৰু মানে তেওঁ হ'লে মোক বহুত কৈছিল আৰু তেওঁ কিবা ক'লেও মই নিজৰ মাতৃয়ে কোৱা বুলি বহুত মানি চলিছিলোঁ গতিকে তেওঁ বহুত মানে মানুহক বহুত ভাল এজনী মহিলা আছিল তেওঁ মানুহক বহুত সহায় সাহাৰ্য কৰিছিল কিন্তু ভাল মানুহটো এই পৃথিৱীত থাকে সেইকাৰণে তেওঁ সোনকালে লৈ গ'ল মানে তেওঁলৈকে মোৰ সদায়ে প্ৰত্যেকটো কথাতে সদায়ে মনত পৰে সেইকাৰণে আমি এঘাৰটা নিমন্ত্ৰণো আছে ভাত খোৱাৰ আৰু লগতে আছে ফাংচন আৰু ফাংচনত আমন্ত্ৰণ জনাইছে আমাৰ সকলোৰে মৰমৰ পাপন পাপন যদি আজাৰ ক'ত যে নাজানো পাপন আজি যোন তাৰিখে আজি আজাৰত আছে

আৰু তেখেতলোকৰ লগতে আমি ভ্লগটো বনাম যে লগ পালোঁ আৰু লগ পালে এনেকৈ ভাল লাগে আৰু যদি কোনোবাই যদি ভ্লগটো চোৱাৰ পিছত যদি গম পায় যে আমিও সেই বিহু তলিত চাবলৈ গৈছিলোঁ কমেণ্ট কৰিব আমি আজাৰা বুলি কৈছিলোঁ কিন্তু আজাৰা নহয় ধাৰাপুৰ ধাৰাপুৰত যাব ওলাইছোঁ আৰু ফাইনেলি আমি গাড়ীত বহি আছোঁ বৰ্তমান আগতে আগত আছে ইয়া খুৰিমা গাড়ী চলাইছিলে কিন্তু কিবা আনিব গৈছে খুৰা দোকানত গৈছে আৰু যাওঁতে চাৰিজন কেইজন মানুহ তিনি চাৰি পাঁচটা আৰু আহোতে অলপ বেছি হ'ব জন মানো হ'ব পাৰে আৰু আহি পেলাই অলপ সময় দৈনত বহিলোঁ আৰু এতিয়া চি পাকঘৰত আছে আৰু ভাইটিয়ে গৈছে শিকলি কানিব খুৰা আৰু ভাইটি আৰু আমি ৰখি আছোঁ মোৰ দৰে ইয়াতে শিকি আছে ডান্স ডান্স ষ্টাচি ডান্স ষ্টেপ শিকি আছো সেই গাইছ আমি বৰ্তমান আছো চাদৰ ওপৰত আৰু আমাৰ লগত আছে বহুতো টিকলি মিকলি চানা পোনা বহুত আছে আৰু আমাৰ ওপৰত লাইক নাই গাই ঘৰৰ ভিতৰত আছে ইমান সৰুতে চাপৰ হৈ থাকিলো নাবা আৰু এতিয়া আমি খাম ভাত সেইকাৰণে আহিছো আৰু বেঙেনা লাও খাবি বেঙেনা লাও খাবি বেঙেনা খাবি ক'লেও নাবাৰো আৰু লাও খাবি বেঙেনা খাবি নাই মহ পাপনক চোৱা মানুহ এইবোৰ নামিছে গাড়ীৰ পৰা ঢিলা কাক চাব আহিছা পাব এটা গাই দিয়া আৰু পাপনক চাবৰ কাৰণে গাড়ী ইয়াৰ পৰাই লাইন লাগিছে কাৰণ গাড়ী আগলৈ নিব নোৱাৰি আৰু গাড়ী আগলৈ নিব নোৱাৰি ইয়াৰ পৰা পুৰা লাইন লাগি লাইন লগাই থৈ দিছে লাইন লগাই থৈ দিছে গাড়ী আৰু ইয়াতে গাড়ী ৰখাইছে আৰু ইয়াৰ পৰা আমি গৈ আৰু অলপ আগতে পাম আমি উঠি আছে এইফালে দেখি নাপায় বৰ্তমান নে ফাংচনে হ'ল গমে বনাই টোপনি মাৰি আছিল